ইতিহাসে গৰকা মালৌ পথাৰত যোৰহাট নগৰৰ পৰা প্ৰায় 13 কিলোমিটাৰ নিলগত উত্তৰ পশ্চিম দিশত এই ঐতিহাসিক বৰভেটি নামঘৰটি অৱস্থিত। এয়া হৈছে বৰভেটি নামঘৰৰ মূল প্ৰৱেশদ্বাৰ। আহকচোন ভিতৰলৈকে সোমাই যাওঁ। প্ৰত্যেক বছৰে প্ৰথম শস্য চপোৱাৰ পাছত আঘোণ মাহৰ প্ৰথম সপ্তাহত দেওবাৰ দিনটোতে ন লগোৱা উৎসৱটি পালন কৰি আহিছে। আহোম স্বৰ্গদেউ লক্ষীসিংহৰ ৰাজত্বকালত মায়ামাৰ সত্ৰাধিকাৰ অষ্টভোজ গোসাঁইৰ দিনতেই তেওঁৰ পুত্ৰ সপ্তভোজে 1768 খ্ৰীষ্টাব্দত অসমত সিঁচৰিত হৈ থকা শিষ্যসকলক আমন্ত্ৰণ কৰি গাইপতি একোচপৰাকৈ মাটি দিয়াই মালৌ পথাৰৰ দ ঠাইত শৰৎকালত বৰভেটি স্থাপন কৰিছিল বুলি প্ৰবাদ আছে। এয়া এফাকি নামৰ সৈতে গায়ন বায়নৰ দ্বাৰা নলগোৱা উৎসৱ পালন কৰিছে। মূল প্ৰৱেশদ্বাৰৰ পিছতেই বৰভেটি নামঘৰৰ চৌহদৰ ভিতৰভাগত এইখন আন এখন প্ৰৱেশদ্বাৰ। ইয়াত দুখন শৰাইৰ দ্বাৰা ভক্তসকলক আদৰণি জনোৱা হৈছে আৰু ভক্তসকলৰ মাজত এক জনবিশ্বাস আছে যে এই বৰভেটি নামঘৰত নিমখ আগবঢ়ালে ভক্তসকলৰ মনোবাঞ্ছা পূৰ্ণ হয়। এয়াই হৈছে ঐতিহ্যমণ্ডিত বৰভেটিৰ নামঘৰ ভাগি। এয়াই হৈছে প্ৰসাদ বিতৰণৰ স্থান আৰু ইয়াতেই খুব সুন্দৰভাৱে ভক্তসকলৰ বাবে প্ৰসাদ বিতৰণৰ ব্যৱস্থা কৰা হৈছে। সৌৱা হৈছে বৰভেটিৰ নামঘৰৰ বন্তি প্ৰজ্বলনৰ বাবে নিৰ্মাণ কৰা নতুন স্থান। এয়াই হৈছে আমাৰ পৰা কিছু নিলগত মূল বৰভেটি আৰু এই বৰভেটিৰ কাষে কাষে ভক্তসকলৰ চাকি জ্বলাবৰ বাবে ব্যৱস্থা কৰি দিয়া হৈছে। ভেটিটো ওখ হোৱাৰ বাবেই বৰভেটি বুলি ইতিহাস প্ৰসিদ্ধ। পূৰ্বতে মালৌ পথাৰৰ এই ঠাইডোখৰ প্ৰায় 24 হাত দ আছিল। বৰ্তমান এই ভেটিৰ উচ্চতা 360 ফুট আৰু 120 ফুট বহল। কিন্তু বৰ্তমান এই সমতল ভূমিৰ পৰা প্ৰায় 20-22 ফুট মানহে ওখ হ'ব। বৰভেটি নামঘৰৰ ভিতৰভাগৰ এক সুন্দৰ পৰিৱেশ। ইয়াত সকলোৱে জাতীয় সাজপাক পৰিধান কৰি এক সুন্দৰ সাংস্কৃতিক বাতাৱৰণ বৰ্তাই ৰাখিছে। আহকচোন আমি কিছু আগলৈ যাওঁ। আজিৰ দিনটোৰ সুন্দৰ সমাপ্তিৰ সৈতে আপোনালোকক আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজি বিদায় লৈছোঁ।